ৱেলকাম টু মাই চেনেল অ'ল্ড মেন ট্ৰেভেলছ ব্লগ। আজি মই অকণমান বাহিৰৰ ফালে ওলাই গৈছিলোঁ, তাৰে এটা ভিডিঅ' বনাইছোঁ আপোনালোকৰ বাবে। মই লুমপাৰিঙলৈ আহিছোঁ। ইয়াত এটা ডাঙৰ জেগা আছে পাৰ্কিং কৰা, সেইবিলাক মানুহৰ ঘৰ, সববিলাক মানুহবিলাক ইয়াত থাকে। এতিয়া মই উভতি গৈ আছোঁ আমাৰ ঘৰলৈ। এয়া অলপ দূৰ আহি পালোঁহি। সেইবিলাক চব মানুহৰ ঘৰ, সেইবিলাক চব ভাড়া ঘৰ দিয়ে, সেইবিলাক ভাড়া ঘৰ ভাড়া থাকে। এয়া মই এতিয়া ধুবিলাক পামহি। এইটো এটা ঘৰ, বন্ধুৰ ঘৰ। এইবিলাক আগতে অসমীয়া মানুহৰ ঘৰ আছিলে, এইবিলাক বেচিলে, বেছি তেওঁলোক গুৱাহাটী গুচি গ'লগৈ। এইটো মুছলিমবিলাকৰ এটা মাজাৰ, এইটো এইটো ধবিঘাট, সেই জেগাটোকৰ নাম ধবিঘাট। এইখন বেংগলী বয়েজ হায়াৰ ছেকেণ্ডেৰী স্কুল, বহুত বছৰৰ আগতে স্থাপন কৰা হৈছিলে 1923 চনত স্থাপন কৰা হৈছিলে আৰু আজিও চলি আছে। এতিয়া হায়াৰ ছেকেণ্ডেৰী স্কুল